Amritsar, powered by CHHJ, brought it to Dhalair Pran. কাইলৈ দেখা তৃতীয় পৰ্যায়ৰ ভোট গ্ৰহণ ৰাজ্যৰ গুৱাহাটী, বৰপেটা, ধুবুৰী আৰু কোকৰাঝাৰ সমষ্টিত মঙলবাৰে পুৱা 7 বজাত হ'ব ভোট গ্ৰহণ আৰম্ভ। ৰাজ্যৰ 4টা সমষ্টিৰ লগতে দেশৰ 12 ৰাজ্য কেন্দ্ৰীয় শাসিত অঞ্চলৰ 94টা সমষ্টিত তৃতীয় পৰ্যায়ৰ নিৰ্বাচন মঙলবাৰে হ'বলগীয়া ভোট গ্ৰহণৰ বাবে ভোট গ্ৰহণ কেন্দ্ৰলৈ ৰাওনা পলিং প্ৰিচাইডিং বিষয়া, দুৰ্গম অঞ্চলৰ বহু ভোট কেন্দ্ৰলৈ দেওবাৰে ৰাওনা হৈছে বহু বিষয়া। Jharkhandor Rachi Tokaru Jan EDR Obhijanot Jobda 20 Koti Toka Tokaru Odhik Pahar Rachir Bibhinno Sthanot Solisil EDR Obhijan Jharkhandor Gramunnayan Montri Alamgir Alamor Byaktigoto Hosib Sanjib Lalor Ghorua Sahayakor Ghorar Pra Dhan Jobda Utkura Birudhe Hailakandi Arokhir Obhijan Hailakandir Horbanan Purot, Lala Arokhiye Obhijan Chalay Jobda Korile, 51 Lakhor Odhik Toka, Jobda Bohu Sankhyok Bank Passbook, ATM Card, Topon Nath Namor Ejon Lokok Atok. Rajyot Punor Daini Andhobishwasor Bhoyonkor Ghotona, Gulaghator, Sudjano Daini Hojay, Eta Poriyalor Uporot Bhoyonkor Akromon, Raja Urofe Komol Namor Jubok Ejonor Ghorot Akromon Korile, Gaor Ekangsho Loke, Bakhogriho Bhangi Londobondho Korar Logote, Akromonoro Chesta Unmad Jonotar. Punor Brihot Porimanor Dhonor Hoite UPPL Netar Photo Hoise Viral Tokar Bandil Hoho, Viral UPPL Neta Minishoreng Brahmo, UPPL Or Juboneta Mineshwar Brahmo, Yar Purbe, Tokar Bisonat Hui, Viral Hoi Porisile, UPPL or Nilambito Han Ekoraki, Neta. Pradhan Mantri Narendra Modi Raji Urissa Nirbasoni Prasar, Deobare Nikha Bhubaneswar, Biju Patnayak, Antarashtriya Biman Bandarot Uposthit Pradhan Mantri Goraki, Rajyakhanot, Lokosabha Bidhansabha Nirbasonor Prasar Choluwar Logote, Andhra Pradeshot Bhag Lobo, Nirbasoni Janasabha. Biharor pra nirbachanot protidondita koribo Kokrajhar hangot Noboharoniya jatigoto pramanpatra jaliyatir babe Kokrajhar somostit nakos hoisil Noboharoniyar mononoyon Biharor Balmiki Nagar somostit 20 May dakhil koribo mononoyon Manipurot protikul botorar babe bidyalay somuh bondho ghoshona korise 6 May er pora 7 May loike samoyikbhabe hokolo bidyalay aru mahabidyalay bondho ghoshona sarkaror samprotik protikul botorar babe ei siddhanto Manipurar sarkaror Super Sunday, IPL or Dukhan Khelo, Chennai Super Kings or Kolkata Knight Riders or Joy Love Punjab Kings or Birudhe Chennai Super Kings se 28 run or Joy Love korar biporite Lucknow Super Giants or 98 run or porasto korile Kolkata Knight Riders se. Amritsar, powered by CHHJ, brought to Dhalair Pran. নমস্কার স্বাগতম জনায়েছো বাতৰিলৈ আপুনি চাই আছে দুপৰ সংবাদ আৰু ষ্টুডিঅত মই গীতাশ্রী প্ৰথমে এক ব্ৰেকিং নিউজ ঝাৰখণ্ডৰ এটা বিশেষ দৃশ্য ঝাৰখণ্ডৰ ৰাতি টকা ৰুজান উঠিছে টকাই টকা টকাৰ বান্দেলে বান্দেলে ভৰি পৰিছে এটা কোঠা আৰু ইয়া হৈছে ইডিৰ অভিযানত জব্দ হোৱা বৃহৎ পৰিমাণৰ ধন প্ৰথমে চাইলক এই দৃশ্য কেনে কৈ তা টকাৰ যেন পাহাৰ হৈছে একো একোটা বেগৰ পৰা টকা ঢালিছেহে ঢালিছে টকাৰ বান্দেল উলাইছেহে উলাইছে ৰাতিৰ বিভিন্ন স্থানত ইডিৰ অভিযান চলিছিলে আৰু লক্ষণীয় বিষয়টো হৈছে সঞ্জীৱ লালৰ ঘৰুৱা সহায়কৰ ঘৰৰ পৰা ধন জব্দ কৰা হৈছে ঝাৰখণ্ডৰ গ্ৰামোন্নয়ন বিভাগৰ মন্ত্ৰী আলমগীৰ আলমৰ ব্যক্তিগত সচিব হৈছে সঞ্জীৱ লাল আৰু আলমগীৰ আলমৰ অৰ্থাৎ ঝাৰখণ্ডৰ এগৰাকী মন্ত্ৰীৰ ব্যক্তিগত সচিব এজনৰ ঘৰুৱা সহায়কৰ পৰা উদ্ধার হোৱা এই বৃহৎ পৰিমাণৰ ধনৰাশিয়ে কিংকি দিছে প্ৰশ্নটাতে এ পৰ্যন্ত সম্পন্ন হৈছে 20 কোটি টকাৰ গণনা কিন্তু ইমানেই নে হয়তো আৰু অধিক টকা থাকিব পাৰে বৰ্তমানেও চলি আছে টকা জব্দ হোৱা টকাৰ গণনা কৰি হিক কৰিব পৰা নাই বীৰেন্দ্ৰ ৰামৰ গুছৰৰ তদন্ত জব্দ কৰা হৈছে বুজন পৰিমাণৰ ধনৰাশি 2023ৰ ফেব্ৰুৱাৰীত বীৰেন্দ্ৰ কে ৰামক গ্ৰেপ্তাৰ কৰিছিল ইডিয়ে তাৰ পিছত কুঠাবুছা আৰম্ভ হল আৰু তেওঁৰ কিছু কথাৰ ভিত্তিতে অভিযান চলিছিল বিভিন্ন ঠাইত অভিযান চলিছিলে এনফোর্সমেন্ট ডিৰেক্টৰেটৰ আৰু মন্ত্ৰীৰ সহায়কৰ ঘৰুৱা বা তেওঁৰ হৈতে ফকা এজন লোকৰ ঘৰৰ পৰা ইমান টকা উদ্ধাৰ কৰিছে ইডিএ
Jharkhandor Gramunnan Bibhagor Nilambito Mukhya Abhijonta Birendra K Ram Birendra K Ramok Jua 2023 February mahot orthat ebosoror odhikal hoi goise Birendra K Ramok greftar korisile EDA greftar korar pisote ejon sarkari bikhoya tetia Nilambito Mukhya Abhijonta Birendra K Ramor hudhabusa hol ar tar pisote obhijan solil etia Birendrar biruddhe bibhinno sarkari asonir দুর্নীতিৰে ধন আত্মহতৰ অভিযোগ আছে ৰাজ্যৰ বিভিন্ন স্থানত অব্যাহত আছে এতিয়া ইডিৰ অভিযান বিকাশ কুমাৰ নামৰ এগৰাকী অভিযন্তাৰ ঘৰতো এতিয়া অভিযোগ অভিযন্তাজনৰ ঘৰতো অভিযান চলিছে অভিযোগৰ ভিত্তিতে আৰু ঝাৰখণ্ডৰ ৰাঁচিতে টকা ৰুজান ইডিৰ অভিযানত জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ ধন ৰাঁচিৰ বিভিন্ন স্থানত ইডিৰ অভিযান সঞ্জীৱ লালৰ ঘৰুৱা সহায়কৰ ঘৰৰ পৰা টকাখিনি জব্দ কৰা হৈছে ঝাৰখণ্ডৰ গ্ৰামোন্নয়ন মন্ত্ৰী আলমগীৰ আলমৰ ব্যক্তিগত হসিব হৈছে সঞ্জীৱ লাল আৰু সঞ্জীৱ লাল নামৰ লোকগৰাকীৰ ঘৰুৱা সহায়কৰ পৰা উদ্ধাৰ কৰা হৈছে এই বৃহৎ পৰিমাণৰ টকা এতিয়ালৈকে 20 কোটি হে গণিছে আকৌ টকা গণিবলৈ আছে বিভিন্ন ঠাইৰ অভিযানো এতিয়া চলি আছে চুনাৱ মে জিস তৰে সে কালে ধন কা দুৰুপয়োগ হো ৰা হে ও লোকতন্ত্ৰ কে লিয়ে খতৰা হে और चुनाव आयोग के लिए चुनौती है चुनाव आयोग को इन सब चीज़ों का संज्ञान लेना चाहिए कि किस प्रकार से कुछ राजनेता अपने काले धन को सफ़ेद करने के लिए इसका चुनाव में इस्तेमाल करते हैं श्री आलमगीर मंत्री झारखंड सरकार के यहाँ से जिस तरह से नकदी बरामद हुई है ये पहली घटना नहीं है इससे पहले भी कई अन्य राज्यों में ऊँचे पैमाने पर धन शराब और कई तरह की चीज़ें बरामद हुई हैं मैं चाहता हूं कि चुनाव आयोग सख्ती के साथ इस पर कार्रवाई करे স্বাভাৱিকতে প্ৰতিক্ৰিয়া সৃষ্টি হৈছে যিহেতু বৰ্তমান নিৰ্বাচনী আচৰণ বিধি বলবৎ হৈ আছে তাৰ মাজতে বিভিন্ন ঠাইত আচলতে তালাচীও চলিছে কাৰা নজৰো আছে সংশ্লিষ্ট বিষয়াৰ বিভিন্ন ঠাইত ফ্লাইং স্কোৱাড গঠন কৰা হৈছে কিন্তু এই মুহূৰ্তত ৰাঁচিৰ এজন মন্ত্ৰীৰ ব্যক্তিগত সচিবৰ ঘৰুৱা সহায়কৰ ঘৰৰ পৰা ইমান টকা উদ্ধাৰ কৰা এই গোটেই বিষয়টোৱে কিন্তু তোল পাৰ লগাইছে অভিযোগ উত্থাপন হৈছে যে কলা ধন কলা টকাৰ ব্যৱহাৰ হৈছে নিৰ্বাচনত এই ধৰণৰ আচলতে গুৰুতৰ অভিযোগ উত্থাপন কৰিছে বিশেষকৈ যি বিৰোধীৰ হোচাৰ হৈ পৰিছে ৰাঁচিত ইতিমধ্যে এই যি টকা গণি আছে টকা গণি শেষ কৰিব পৰা নাই এই পৰ্যন্ত সম্পন্ন হৈছে 20 কোটি টকাৰ হে গণনা ঝাৰখণ্ড গ্ৰামোন্নয়নৰ বিভাগৰ নিলম্বিত মুখ্য অভিযন্তা বীৰেন্দ্ৰ কে ৰাম গুছৰৰ আৰু বীৰেন্দ্ৰ কে ৰামৰ বিৰুদ্ধে কৰোণাৰে ধন চপোৱাৰ অভিযোগ এটা আছে দুৰ্নীতিৰে ধন আত্মসাতৰ অভিযোগ আছে গোটেই ঘটনাটোত 2023 ফেব্ৰুৱাৰীত বীৰেন্দ্ৰ ৰামক গ্ৰেপ্তাৰ কৰা হৈছিলে আৰু বীৰেন্দ্ৰ ৰামৰ এই গোটেই গোচৰটোতে অভিযান চলালে আৰু এই বিষয়ে অধিক আমি জানিম এক বিশেষ ৰিপৰ্ট আগবঢ়াইছে আমাৰ জ্যেষ্ঠ সাংবাদিক শংকৰ আনন্দৰ 6 মই 2022 কে বাদ 6 মই 2024 কা ইয়ে ৱক্ত জিছ ৱক্ত মে ঝাৰখণ্ড কে অন্দৰ মে এক বড়ি কাৰবাই কো অঞ্জাম দিয়া গয়া আৰু ইয়ে অপাৰেশ্যন কো অঞ্জাম দিয়া গয়া যাঞ্চ এজেন্সি ইডি কে দ্বাৰা জিছকে দ্বাৰা ওহাঁ পৰ কেই লোগোঁ কি মুশকিলে বঢ়ি তো ৱহী তাৰিখ হে ইছ তাৰিখ কো ইডি কে ইতিহাস মে এক বেহদ কাময়াবী কা ৱক্ত ভি কহা যা সকতা হে दरअसल साल 2022 की अगर बात करें तो 6 मई साल 2022 को झारखंड में कार्यरत रही आईएएस पूजा सिंगल के खिलाफ बड़े ऑपरेशन को अंजाम दिया गया उस मामले में कई अन्य लोकेशन पर सर्च ऑपरेशन को अंजाम दिया गया था जिस वक्त में करोड़ों रुपया उनके चार्टर्ड अकाउंटेंट के घर से बरामद किया गया हालांकि इस मामले में पूजा सिंगल की गिरफ्तारी भी हुई है उसके बाद इस मामले में अब तक 100 करोड़ से ज़्यादा का अटैचमेंट हो चुका है अगर दूसरे मामले की अगर बात करें यानी कि 6 मई 2024 की अगर बात करें तो इस मामले में 6 लोकेशन आज भी सर्च ऑपरेशन को अंजाम दिया गया और इस 6 लोकेशन की अगर बात करें तो जहांगीर आलम नाम के एक शख्स के घर से तकरीबन 20 करोड़ से ज़्यादा की नकदी बरामद की गई हालांकि पैसे को काउंट करने का काम अभी भी जारी है और हो सकता है कि जब देर शाम तक इस मामले में औपचारिक तौर पर जानकारियों को साझा किया जाएगा तो हो सकता है कि उस रकम में और इजाफा हो सकता है और अगर जहांगीर आलम की अगर बात करें तो ये जहांगीर आलम है कौन तो दरअसल जहांगीर आलम का संबंध है संजीव लाल नाम के एक ऐसे शख्स के साथ में जो संजीव लाल जो झारखंड के मंत्री आलमगीर आलम के बेहद करीबी बताए जाते हैं उनके ओएसडी बताए जाते हैं और अगर आलमगीर आलम की अगर बात करें तो झारखंड के काफ़ी बड़े और चर्चित कद्दावर नेता के तौर पे जाने जाते हैं और जिस तरह से अब इस मामले में
संजीव लाल की मुश्किलें जो हैं वो आगे बढ़ती हुई नजर आ रही हैं। अगर संजीव लाल से की मुश्किलें बढ़ेंगे तो निश्चित तौर पर इस मामले में कई अन्य लोगों की भी मुश्किलें बढ़ेंगी, क्योंकि ये करोड़ों रुपये कहाँ से अर्जित किए गए, कैसे अर्जित किए गए, क्या इस मामले में कोई राजनीतिक कनेक्शन है, क्या किसी राजनेता का पैसा है या ब्यूरोक्रेट का पैसा है, तो इन तमाम मामलों पर विस्तार से। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে সাজু হৈছেনে আপুনি? আপোনাৰ ভোটটিয়ে নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব পাৰে, সেয়ে আপোনাৰ ভোটাধিকাৰ সাব্যস্ত কৰক আৰু ঘৰতে নাথাকি ওলাই আহক ভোটদান কৰিবলৈ। হুটখোৰৰ বিৰুদ্ধে হাইলাকান্দি আৰক্ষীৰ অভিযান চলিছে। হাইলাকান্দিৰ লালা আৰক্ষী চকীৰ অন্তৰ্গত সৰ্বানন্দপুৰ এলেকাৰ এজন লোকৰ ঘৰৰ পৰা আৰক্ষীয়ে অভিযান চলাই 51,29,900 টকা জব্দ কৰাৰ লগতে বহু সংখ্যক বেংক পাছবুকসহ কেইবাখনো এ টি এম কাৰ্ড জব্দ কৰিবলৈ সক্ষম হৈছে। লালা আৰক্ষীয়ে তপন নাথ নামৰ এগৰাকী লোকৰ ঘৰৰ পৰা জব্দ কৰিছে এই ধনখিনি, কিন্তু এই বৃহৎ সংখ্যক টকাৰ কোনো বৈধ নথি পত্ৰ দেখুৱাব পৰা নাই তপন নাথ নামৰ লোকগৰাকীয়ে। ক'ৰ পৰা আহিল টকাখিনি, কেনেকৈ তেওঁ জমা ৰাখিছিল, নানানটা প্ৰশ্ন। সম্প্ৰতি তপন নাথ নামৰ লোকজনক আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে লালা আৰক্ষীয়ে। আৰু ইফালে ৰাজ্যত পুনৰ ভয়ংকৰ আকৌ ডাইনী অন্ধবিশ্বাসৰ ভয়ংকৰ পৰিণতি ঘটনা। এইবাৰ এটা পৰিয়ালক একাংশ লোকে ডাইনী সজালে আৰু ডাইনী সন্দেহ, ডাইনী সজা এটা পৰিয়ালৰ ওপৰত চলিল ভয়ংকৰ আক্ৰমণৰ ঘটনা। ৰাজা উৰফে কমল নামৰ এগৰাকী যুৱকৰ ঘৰত আক্ৰমণ কৰিলে একাংশ গাঁৱৰে উত্তেজিত লোকে। কমলৰ বাসগৃহ ভাঙি লণ্ডভণ্ড কৰাৰ উপৰিও আক্ৰমণৰো চেষ্টা কৰিলে উন্মাদ ৰাইজৰ দলে। গোলাঘাটত বৰজান সুতজান মোৰা লাইনত সংঘটিত হৈছে ঘটনা, ভয়ংকৰ ঘটনা। দুদিন পূৰ্বে নিশা এগৰাকী যুৱতীৰ ঘৰত গোপনে প্ৰৱেশ কৰিছিল প্ৰতিবেশী ৰাজা ওৰফে কমল নামৰ যুৱকজনে। মুখত কাপোৰ বান্ধি অহা ৰাজাৰ মুখমণ্ডল প্ৰত্যক্ষ কৰাৰ পিছতে ভয়ত মূৰ্চা গৈছিল যুৱতীগৰাকী। কিন্তু এই ঘটনাৰ পিছতে দেওবাৰে গাঁওখনত ৰাজহুৱা এখন সভা বহিছিলে আৰু ইয়াৰ পিছতে সংঘটিত হয় ভয়ংকৰ ঘটনাটো। ততাতৈয়াকৈ ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ ৰাজাৰ পৰিয়ালক উদ্ধাৰ কৰাৰ লগতে আটক কৰিছে 8 জনকৈ অভিযুক্তক। ঘটনা সন্দৰ্ভত আৰক্ষী অব্যাহত ৰাখিছে তদন্ত। ইপিনে চাঞ্চল্যকৰ ঘটনাটোক লৈ অঞ্চলটোত বৰ্তমানেও বিৰাজ কৰিছে এটা চেপা উত্তেজনাই। এতিয়া মই ওপৰত চাইছোঁ মানে উঠি তেওঁ মুখুৰা চুখুৰা বান্ধি ল'ৰাটোক চিনি পোৱা নাই। যেতিয়া আমি ধৰিবলৈ ল'লোঁ ল'ৰাটো, আমাৰ ভনীক আটাইক কৰিছে ইয়াত, আমাৰ ভণ্টিজনীক নিজৰ এনেকুৱা মাৰিব লৈছে আৰু এনেকৈ কামুৰিব লৈছে। এই দুটা দাঁত ওলাই গৈছিলে ল'ৰাটো ৰাজা ভূঞা ঘৰৰ ওচৰতে হয়। এনেকুৱা কেলে কৰিলে কি কথা নাজানো, খালি মই এই চেহেৰাটো পূৰা চাইছোঁ। সাত মে'ত তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ। ইতিমধ্যে এই ভোটগ্ৰহণৰ দিনটোত চৰকাৰে বন্ধ ঘোষণা কৰিছে। বন্ধ এইটো কাৰণে ঘোষণা কৰিছে যাতে সকলোৱে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিব পাৰে আৰু এখন সুস্থ সবল চৰকাৰ গঠনত নিজৰ অৰিহণা যোগাব পাৰে। গতিকেলৈ এই দিনটোত সকলো ভোট দিবলৈ ওলাই আহক। এনেকুৱা হ'ব পাৰে আপোনাৰ কোনো প্ৰাৰ্থী বা কোনো ৰাজনৈতিক দল আপোনাৰ মন পচন্দৰ নহ'ব পাৰে, কিন্তু তথাপিও আপোনালোকে আহি 9টাত হ'লেও ভোটটো দিয়ক, কাৰণ নিৰ্বাচন আয়োগে বিচাৰিছে যাতে দেশৰ সকলো জনতাই নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰে আৰু এখন সুস্থ সবল চৰকাৰ গঠনত নিজৰ অৰিহণা যোগাব পাৰে। কাইলৈ যিহেতু ৰাজ্যৰ তৃতীয় তথা অন্তিম পৰ্যায়ৰ ভোটযুদ্ধ, ৰাজ্যৰ 4টা লোকসভা সমষ্টিত পুৱা 7 বজাৰ পৰা অনুষ্ঠিত হ'ব ভোটদান পৰ্ব। আৰু গুৱাহাটী, বৰপেটা, ধুবুৰী আৰু কোকৰাঝাৰ এই 4খন আসনৰ বাবে ভোটযুদ্ধত নামি পৰিছে 47গৰাকীকৈ প্ৰাৰ্থী। লোকসভা সমষ্টি 4খন আসনত অৰ্থাৎ অন্তিম পৰ্যায়ৰ যুঁজ কাইলৈ পুৱা 7 বজাৰ পৰা নিৰ্বাচন ভোটদান পৰ্ব আৰম্ভ হ'ব সন্ধিয়া 5 বজালৈকে। 4টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা 47গৰাকী প্ৰাৰ্থীৰ, ইয়াৰে ভিতৰত গুৱাহাটী সমষ্টিত 8গৰাকী প্ৰাৰ্থীৰ মাজত প্ৰতিদ্বন্দ্বিতা হ'ব। বিশেষকৈ বিজেপিৰ বিজুলী কলিতা মেধি আৰু কংগ্ৰেছৰ মীৰা বৰঠাকুৰৰ মাজত হ'ব গুৱাহাটী দখলৰ যুঁজ। বৰপেটাত প্ৰতিদ্বন্দ্বিতাত নামিছে 14গৰাকী প্ৰাৰ্থী। বৰপেটা তিনিকুণীয়া যুঁজ হ'ব বুলি অনুমান কৰিছে বৰপেটা। দেখা গৈছে বিজেপি মিত্ৰজোঁটে সৰ্বশক্তি প্ৰয়োগ কৰি
অবতীর্ণ করবালে নির্বাচনী যুজত অগপ প্রার্থী ফণীভূষণ চৌধুরীক বিপক্ষে আছে কংগ্রেসের দীপ বায়ন আর সিপিআইএমর প্রার্থী মনোরঞ্জন তালুকদার তেওঁলোকৰ মাজতেই মূল যুজখন বরপেটার হব বলে বহুতেই মন্তব্য করে কোকরাঝার সমষ্টিত ১২গৰাকী প্রার্থীয়ে প্রতিদ্বন্দ্বিতা করার বিপরীতে ধুবুরী সমষ্টিত ১৩গৰাকী প্রার্থী আগবাইছে প্রতিদ্বন্দ্বিতা কোকরাঝারত এন ডি এর সমর্থিত ইউপিপিএলর প্রার্থী জয়ন্ত বসুমতারী আর আনহাতে বিপিএফর খাম্পা বরগোয়ারীর মাজত হব নির্বাচনী যুজ ধুবুরীতো এইবার তিনিকুণিয়া যুজ আজমলর দুর্গ ধুবুরী দখলর বাবে কংগ্রেসের রকিবুল হুসেন নামিছে প্রতিদ্বন্দ্বিতাত লগতে আছে একেলগে তিনিকুণিয়া যুজত অগপ প্রার্থী মিত্রজোঁটর প্রার্থী জাবেদ ইসলাম নির্বাচনী যুজ এয়া ধুবুরী দখলর যুজ অসমৰ চারিটা সমষ্টির লগতে দেশজুড়ি ৯৪টা সমষ্টিত ১২খন রাজ্য আর তথা কেন্দ্রশাসিত অঞ্চলত তৃতীয় পর্যায়ের ভোট যুদ্ধ কাইলৈ আর এই মুহূর্তে আমি পোনপটিয়াকৈ সংযুক্ত আমার তিনিগৰাকী সাংবাদিকৰ সৈতে বৰপেটাৰ সংযুক্ত হৈছে আমাৰ সৈতে বলেন ভট্টাচাৰ্য গোৱালপাৰাৰ সংযুক্ত হৈছে বিপুল বৰ্মন আৰু জ্যোতিৰ্ময় চক্ৰৱৰ্তীয়ে জনাব ধুবুৰীৰ খবৰ প্ৰথমে বিপুল বৰ্মন আপোনাৰ ওচৰলৈ আহিছোঁ কেনেকুৱা দেখিছে গোটেই পৰিৱেশটো কিয়নো আজি অধিক তৎপৰতা প্ৰশাসনৰ নিৰ্বাচনৰ যিসকল বিষয়া তেওঁলোক নিজ নিজ গন্তব্য স্থানলৈ গৈছে বহু দুৰ্গম অঞ্চলো আছে অসমত তিনিটা পর্যায়ের যে লোকসভা নির্বাচন অন্তিম পর্যায়ের নির্বাচন অহা কাইলে পুৱা ৭ বজাৰ ভোটদান কার্যসূচী আরম্ভ হব আর তেনেক্ষেত্রতে আপনি কৈছে যে ধুবুরী লোকসভা সমষ্টিত মোট ১৩গৰাকী প্রার্থী আছে যদিও ত্রিকোণীয় প্রতিদ্বন্দ্বিতা হব রকিবুল হুসেন আর বদরুদ্দিন আজমল আর জাভেদ ইসলামের মাজত আর তেনেক্ষেত্রতে ইয়াত ডাঙর সমষ্টি ২৭ লাখ ভোট আছে আর এই ভারতবর্ষের ভিতরে অন্যতম বেশি ভোটার থাকা এই একটা সমষ্টি আর এই মুহূর্তে আমার সিনিয়র কেমেরাম্যান প্রভাস সিং আর মানে আমি আহিছো ইয়াত গোয়ালপাড়াত আপনি দুটা সমষ্টির কারণে ইয়ারপরা যুর ইভিএম মেশিন বিতরণ করে থাকা হয়েছে ইয়ার ২ নং ধুবুরী লোকসভা সমষ্টিত লিখিছে যে গণতন্ত্র সর্ববৃহৎ উৎসব লোকসভা নির্বাচন ২০২৪ জেলা আয়ুক্ত কার্যালয় চৌহদ গোয়ালপাড়ারপরা ইয়ার জলেশ্বর বিধানসভা সমষ্টি আর পূব গোয়ালপাড়া সমষ্টির কারণে ইয়ারপরা ইভিএম মেশিন সমূহ লই যাওয়া হয়েছে আর অহা কাইলে পুৱা ৭ বজাৰপৰাই ভোট গ্রহণ অনুষ্ঠিত হব কিছু ইভিএম আহি আছে আমি তেখেত সকল আপনারা কোর কারণে লই গিয়ে আছে আমি পঞ্চায়েত নে এলপিএসৰ কারণে মানে কোন সমষ্টি গোয়ালপাড়া ইস্ট ইভিএমৰ মেচিন আৰু আপোনাৰ গোপন বেলট যেতিয়া দিয়ে এইখনেৰে ঢাকি ৰাখে আৰু বাকী ইভিএম য'ত বুটাম টিপিব গীতাশ্ৰী আপোনাৰ জৰিয়তে দেখুৱাইছোঁ এইটো ইভিএমৰ ইয়াতে মেচিনটো আছে আৰু এই গোটেইখিনি তেখেতসকলে গোৱালপাৰা পূব সমষ্টিৰ বাবে লৈ গৈ আছে গোৱালপাৰা পূব সমষ্টিৰ বিধায়ক একে ৰশিদ আলম আৰু আপোনালোক ধন্যবাদ জনাইছোঁ হয় আর এনেধরনের যখন ইভিএম আনি আছে মানে কোথায় এই দুটা সমষ্টির কারণে জলেশ্বর আর গোয়ালপাড়া এইটা ভারতবর্ষর ইয়ার আগে আরো একটা অন্য সমষ্টি আছে কিন্তু এই সমষ্টির ২৬ লাখ মুঠতে প্রায় ২৭ লাখ ভোটার আছে আর ইয়াতে ২০ লাখ প্রায় সংখ্যালঘু ভোটার আর ৭ লাখের ওসর ইয়াত সংখ্যাগুরুর ভোট আছে গতি ইয়াতে আপনি যদি চাই যে ধুবুরীর আরম্ভ করে ইয়াত গোলগঞ্জ সমষ্টি বা তারপর বিলাসীপাড়া আপনার তারপর আকো মান কাছাৰ সমষ্টি আছে জলেশ্বৰ সমষ্টি আছে বীৰসিং বৰুৱা সমষ্টি আছে বিস্তৃত এটা সমষ্টি ২৬ লাখ ভোটার থকা এটা সমষ্টি বিপুল বৰ্মন আমাক দৃশ্য আপুনি দেখুৱাই গৈ থাকক আমি পুনৰ আহি আছো আপোনাৰ ওচৰলৈকে জ্যোতিৰ্ময় চক্ৰৱৰ্তী আছে জ্যোতিৰ্ময় যিহেতু পুৱাৰ ভাগৰে পৰা আপুনি ধুবুৰীৰ আন এঠাইৰ পৰা আমাক গোটেই খবৰখিনি জনাই আছে জ্যোতিৰ্ময় ২৬ লাখ ভোটাৰ আটাইতকৈ ডাঙৰ সমষ্টিটো ভোটাৰৰ সংখ্যাৰে ধুবুৰী ইমূৰৰ পৰা সিমূৰলৈকে নিৰ্বাচনী যি কাইলৰ দিনটোৰ বাবে সাজু হৈছে পলিং প্ৰিজাইডিং বিষয়া সাজু হৈছে প্ৰশাসন নিৰাপত্তাৰ দিশ কটকটীয়া কৰি তোলা হৈছে জ্যোতিৰ্ময় হয় নিশ্চয়কৈ গীতাশ্ৰী ইতিমধ্যে বিপুল বৰ্মনে কথাটো কৈছে বিপুল বৰ্মন ধুবুৰী সমষ্টিৰ এটা প্ৰান্তত আছে আৰু মই বৰ্তমান এটা প্ৰান্তত আছোঁ বিপুল বৰ্মনৰ পৰা মোৰ য'ত আছোঁ তাৰ দূৰত্ব প্ৰায় ১৫০ কিলোমিটাৰ আৰু এই ১৫০ কিলোমিটাৰ দূৰত্ব আৰু যদি ৫০ কিলোমিটাৰ যোগ কৰা হয় চেঙা মন্দিয়ালৈকে প্ৰায় ২৫০ কিলোমিটাৰ দীঘল এটা সমষ্টি ভাৰতবৰ্ষৰ ভিতৰত উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত সকলোতকৈ ডাঙৰ উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰতে এটা ডাঙৰ সমষ্টি যিটোত ২৬ লাখ ৬৬ হাজাৰ ভোটাৰ আছে এইটো সমষ্টিত আৰু ইতিমধ্যে আমি উল্লেখ কৰিছোঁ প্ৰায় ১৪,৫০০ পলিং আৰু প্ৰিজাইডিং বিষয়া সমগ্ৰ সমষ্টিটোৰ কাৰণে আছে আৰু ১১,১২২জন আৰক্ষী বিষয়া কৰ্মচাৰী নিয়োজিত হৈ আছে সমগ্ৰ কথাত আৰু ইতিমধ্যে আপোনাৰ দেখা পাইছে মোৰ পিছফালে যদি এই মুহূৰ্তত দেখা পাইছে গাড়ীসমূহ সাজু হৈ আছে আৰু গাড়ীসমূহত আৰক্ষী বিষয়াৰ লগতে যি পলিং ব্ৰিজাইডিং বিষয়া আছে ধুবুৰী যি তিনিটা সমষ্টিৰ কাৰণে ইয়াত লোক একত্ৰিত হৈছে আৰু এই তিনিটা সমষ্টিৰ কাৰণে যি আৰক্ষী বিষয়াৰ পৰা আৰম্ভ কৰি যিখিনি প্ৰশাসনিক বিষয়া আছে তেওঁলোকে ইয়াক সাজু কৰি ৰখা হৈছে তেওঁলোকে গাড়ীত উঠি
উঠিব লাহে লাহে তেওঁলোকৰ নিজৰ গন্তব্যলৈ যাব আৰু ভোট গ্ৰহণ যাতে সুচাৰুৰূপে শান্তিপূৰ্ণভাৱে যাতে অনুষ্ঠিত হয় ৰাইজে যাতে সুন্দৰভাৱে ভোট দিব পাৰে তাৰ কাৰণে প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিছে আৰু এই আৰক্ষী বিষয়াসকল ইয়াৰ পৰা ওলাই যাব লাহে লাহে তেওঁলোকৰ এটা এটাকে দল আহিব আৰু এটা এটাকে দল আহিলে তেওঁলোকে ইয়াৰ পৰা ওলাই যাব আৰু ইতিমধ্যে আমি দেখুৱাইছো গাড়ীসমূহত কিন্তু দেখা পাইছে আপোনালোকে পলিং পাৰ্টিসমূহ ইতিমধ্যে বহিবলৈ আৰম্ভ কৰিছে কাৰণ তেওঁলোকে যি পথ যোগাযোগ কাৰণ দীৰ্ঘ এটা পথ যাব লাগিব ইয়াৰ পৰা 50 কিলোমিটাৰ দূৰলৈকে ছাগলীয়ালৈকে যাব লাগিব বক্সিয়াৰলৈকে যাব লাগিব বা অগ্ৰীবাৰী অঞ্চললৈ যাব লাগিব তাৰ কাৰণে কিন্তু গাড়ীসমূহ বৰ্তমানে সাজু হৈ আছে আৰু ইয়াৰ পৰা পলিং পাৰ্টি আৰু পুলিচ পাৰ্টিক লগত লৈ অলপ খন্তেক পিছতে ইয়াৰ পৰা যাত্ৰা আৰম্ভ কৰিব আৰু ৰাতিপুৱাৰ বাতৰিতে গীতেশ্বৰীতে ইতিমধ্যে আমি জনাইছো যিখিনি দুৰ্গম চৰাঞ্চল আছে তাৰ কাৰণে 183টা পলিং ষ্টেচনৰ কাৰণে কালিয়েই কিন্তু নাও দি বৰপেটা সমষ্টিত আছে ধুবুৰীৰ কথা জনাই আছো 26,66,000 ভোটাৰৰে আটাইতকৈ ডাঙৰ সমষ্টি ধুবুৰী ইফালে বৰপেটাৰ যুঁজো খুব আকৰ্ষণীয় বৰপেটাৰো বিভিন্ন দুৰ্গম স্থানলৈ কালিৰ দিনটোতে সম্ভৱতঃ ৰাওনা হৈছে পলিং প্ৰিজাইডিং বিষয়াসকল বলেন আপোনাৰ ওচৰলৈ আহিছো কত এই মুহূৰ্তত উপস্থিত আছে চাওক গীতাশ্ৰী বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গত এই মুহূৰ্তত বৰপেটা সদৰত উপস্থিত আছো দেখিব পোৱা গৈছে এম চি কলেজত এই মুহূৰ্তত নিৰ্বাচনে অধিক ব্যস্ততা দেখিবলৈ পোৱা গৈছে সেইধৰণে দেখিবলৈ পোৱা গৈছে এম চি কলেজত এই মুহূৰ্তলৈকে যদি চোৱা হয় 4টাকৈ বিধানসভা সমষ্টি ইয়াৰ ভিতৰত বৰপেটা লোকসভা সমষ্টি 2টা সমষ্টি সেয়া হৈছে বেতবাৰী আৰু আনটোতে দেখিবলৈ পোৱা গৈছে যে বৰপেটা লোক বিধানসভা সমষ্টি এই দুই সমষ্টি বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গত আৰু একেদৰে যদি চোৱা হয় তেতিয়াহ'লে দেখিবলৈ পোৱা গৈছে যে ধুবুৰী লোকসভা সমষ্টিৰ অন্তৰ্গত চেঙা আৰু মন্দিয়া দুই বিধানসভা সমষ্টিৰো দেখিব পোৱা গৈছে এই এম চি কলেজৰ পৰাই ই ভি এম বা অন্যান্য নিৰ্বাচনী যিখিনি সা সামগ্ৰী এই স্থানৰ পৰা লৈ যোৱা হৈছে গতিকে এই মূৰলৈ কাম যথেষ্টখিনি আগবাঢ়িছে আৰু সুচাৰুৰূপে শৃংখলাবদ্ধভাৱে কাম চলি আছে হাতে হাতে ই ভি এম লৈ এই মুহূৰ্তত সকলো নিৰ্বাচনী বিষয়া প্ৰিজাইডিং অফিচাৰসকল সাজু হৈছে কাৰণ নিৰ্দিষ্ট স্থানলৈ তেখেতসকলে যাব এয়া যোৱাৰ প্ৰাক মুহূৰ্তৰ দৃশ্যাংক দেখুৱাবলৈ লৈছো সাজু হৈছে সকলোৰূপে ক'ত পৰিছে আপোনালোকে চেঙা চেঙাত পৰিছে সকলো শৃংখলাবদ্ধ বস্তু লৈছে আপোনালোকে পাইছো সকলো বস্তু লৈছে আৰু এইদৰে আচলতে তেখেতসকলে নিজৰ যিখিনি নিৰ্বাচনী যিখিনি সা সামগ্ৰী সেই সা সামগ্ৰীখিনি সকলোৰূপে তেখেতসকলে হাতত লৈ এইদৰে তেখেতসকলে আগবাঢ়িছে গতিকে স্বাভাৱিকতে এই মুহূৰ্তলৈকে যদি চোৱা হয় 4টা বিধানসভা সমষ্টিৰ অন্তৰ্গত দেখিব পোৱা গৈছে যে বৰপেটা লোকসভা সমষ্টিৰ 2টা আৰু ধুবুৰী লোকসভা সমষ্টিৰ 2 বিধানসভা সমষ্টিৰ সম্পূৰ্ণৰূপে সাজু হৈ পৰিছে এইসকল পুলিং এজেণ্ট আৰু নিৰ্বাচনী যিসকল প্ৰিজাইডিং অফিচাৰ সকলো সাজু হৈছে তেখেতসকলে নিৰ্দিষ্ট গন্তব্য স্থানলৈকে যাবলৈ তেখেতসকলে এই মূৰত প্ৰস্তুতি চলাইছে একাংশই এই মূৰত বাহনৰ যাত্ৰা আৰম্ভ কৰিছে একাংশই এই মূৰতে শেষ পৰ্যায়ৰ অন্তিম পৰ্যায়ত তেখেতসকলৰ পৰ্যালোচনা চলিছে তাৰ আপোনাৰ ওচৰলৈ আহিছোঁ ক'ত পৰিছে আপুনি মই তাপেশ্বৰ গাৰ্লছ এল পি স্কুল কোনটো বিধানসভা সমষ্টি হ'ব এইটো 22 নম্বৰ মন্দিয়া বিধানসভা সমষ্টি আমাৰ ধুবুৰী লোকসভা সমষ্টিৰ অন্তৰ্গত কেনেকুৱা ধৰণৰ সকলো লোৱা হ'ল সামগ্ৰী সকলো লোৱা হ'ল সামগ্ৰী কাইলৈ ৰাতিপুৱা 7 বজাৰ পৰা আৰম্ভ হ'ব নহয় জানো কাইলৈ ৰাতিপুৱা 7 বজাৰ পৰা একচুৱেল পোল আৰম্ভ হ'ব একচুৱেল পোল কেনেকুৱা দেখিছে পৰিৱেশ কেনেকুৱা পৰিৱেশটো বৰ্তমান সদ্যহতে আমি ভালেই দেখিছো মানুহৰ উৎসাহ দেখিব আছে উৎসাহ দেখিছো গণতন্ত্ৰৰ মেইন উৎসৱ সেইটো সকলোৱে ধুমধামেৰে পালন কৰিছে গুৱাহাটীৰ মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত আটাইকেইটা সমষ্টিৰলৈকে লোক বিধানসভা সমষ্টিৰ গুৱাহাটীৰ আশে পাশে থকা কেইটামান সমষ্টিৰো গোটেই ই ভি এম বা যাৱতীয় সামগ্ৰী গোটেইখিনি প্ৰেৰণ কৰা হৈছে তাৰ পৰা দীপাংকৰ কেনেকুৱা পুৱাৰ ভাগতে আমি দেখিছিলো বৰষুণো আছিলে কিছু ব্যাঘাতো জন্মিছিলে কিন্তু তাৰপিছত সকলো সুচাৰু হৈছেনে এতিয়ালৈকে নিশ্চয় গীতাশ্ৰী সময় যিমানে বাগৰি গৈছে বতৰো কিছু ফৰকাল হৈছে সেয়া এটা ভাল খবৰ কাৰণ পুৱাৰ ভাগত প্ৰায় আমি 7মান বজাৰ পৰাই আমি মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত উপস্থিত আছিলোঁ পুৱা কিনকিনীয়া বৰষুণ ছাতি লৈ প্ৰিজাইডিং বিষয়াসকলে নিজৰ গন্তব্যস্থানলৈ ৰাওনা হৈছিলে কিন্তু বতৰ ভাল বৰ্তমান দেখুৱাইছোঁ একাংশ লোক যিধৰণে নিৰ্বাচনৰ প্ৰক্ৰিয়াটোৰে জড়িত হৈ পৰা বিষয়া কৰ্মচাৰী বৰ্তমান এইদৰে নিজৰ নিজৰ ভোটগ্ৰহণ কেন্দ্ৰলৈ তেওঁলোক ৰাওনা হৈছে আৰু গুৱাহাটী মহানগৰী মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত থকা মুঠ 5টাকৈ বিধানসভা সমষ্টি সেয়া দিছপুৰ ডিমৰীয়া ঠিক একেদৰে জালুকবাৰী নিউ গুৱাহাটী আৰু চেণ্ট্ৰেল গুৱাহাটী অতি আটাইকেইখন বিধানসভা সমষ্টিৰ বৰ্তমান এইদৰে বিষয়া কৰ্মচাৰীসকলে ই ভি এমসমূহ লৈ তেওঁলোকে ভোটগ্ৰহণ কেন্দ্ৰলৈ ৰাওনা হৈছে মই কেইগৰাকী মহিলাক ইয়াত লগ পাইছোঁ হয়তো তেওঁলোক মহিলা কেন্দ্ৰ পৰিচালনা কৰিব চাগে আপোনালোকে ক'ত পৰিছে ডিউটি বাইদেউ আপোনালোকৰ আমাৰ পূব গুৱাহাটী হাইস্কুলত গুৱাহাটীত যদি চোৱা যায় 105টা এনেকুৱা ভোটগ্ৰহণ কেন্দ্ৰ আছে য'ত মহিলাৰ দ্বাৰা পৰিচালিত হ'ব কি ব্যতিক্ৰম ধৰি লওক তাত কেনেকুৱা ধৰণৰ সুবিধা পাব সুবিধা এতিয়া কি পাম তাত গৈহে গম পাম আৰু একেই হ'ব চাগে স্কুল আৰু যেতিয়া যিহেতু আজিকালি স্কুলবোৰতো ভালেই হৈছে হাইস্কুলবোৰ
যিমান পাৰো চেষ্টা কৰিম পুৰা আমি 100% নিজকে প্ৰিপেয়াৰ কৰি আহিছো যাতে আমি মানে বিশেষ হৈ ওলাই আহিব পাৰো মহিলা বুলি যে আমি পিছপৰি নাথাকো আগুৱাই আহিছো সেইটোৱে মানে বাৰ্তা দিব বিচাৰিছোঁ আৰু ৰাইজক দুই হাতে দুটাকৈ ইভিএম মই দেখুৱাইছোঁ এই মুহূৰ্তত আৰু যিদৰে নিৰ্বাচনী এই ভোটগ্ৰহণ কেন্দ্ৰত সঁজুলিসমূহ প্ৰয়োজন তেওঁলোকে এইদৰে গোটেইখিনি লৈ তেওঁলোক সাজু হৈছে কিয়নো বিশেষকৈ মহিলাৰ দ্বাৰা পৰিচালিত পলিং প্ৰিচাইডিং বিষয়া সকলো মহিলাৰ দ্বাৰা পৰিচালিত তেনেকুৱা কেইবাটাও কেন্দ্ৰ আছে মডেল ভোটদান কেন্দ্ৰ আছে আমি চাৰিগৰাকী সাংবাদিকৰ সৈতে সংযুক্ত হৈ আছোঁ চাৰি ঠাইৰ পৰা ধুবুৰীৰ এমূৰে এগৰাকী সাংবাদিক আছে আনটো মূৰে আন এগৰাকী সাংবাদিক আছে বৰপেটাৰ পৰা গুৱাহাটীৰ পৰা আমি আমাৰ সতীৰ্থসকলৰ সৈতে সংযুক্ত হৈ আছোঁ আৰু কাইলৈৰ দিনটোতো আমি এই ধৰণে পোনপটীয়া সম্প্ৰচাৰ আমি পুৱাৰে পৰা অব্যাহত ৰাখিম আমি নন ষ্টপ কাভাৰেজ অব্যাহত ৰাখিম আমি এই মুহূৰ্তত কিছু সময়ৰ বাবে আমাৰ সতীৰ্থসকলৰ পৰা আঁতৰিছোঁ এটা বিৰতি এটা লৈছোঁ বিৰতি এটাৰ সময় আৰু তাৰপিছত পুনৰ আপোনালোকৰ সৈতে আমি যোগাযোগ কৰিম আমাৰ আটাইকেইগৰাকী সাংবাদিক সংযুক্ত হৈ আছে দৰ্শকক আমি দেখুৱাই যাম প্ৰস্তুতি কেনেকুৱা পলিং প্ৰিচাইডিং বিষয়াসকলে কি ধৰণে এতিয়া ৰাওনা হৈছে নিৰ্বাচন মানে বন্ধ নহয় ভোট দিয়াৰ দিন নিৰ্বাচন মানে পিকনিক নহয় ভোট দিয়াৰ দিন কোনো এটা ৰাজনৈতিক দল আপোনাৰ পচন্দ নহ'ব পাৰে বা কোনো এগৰাকী প্ৰাৰ্থী আপোনাৰ পচন্দ নহ'ব পাৰে কিন্তু আপোনাৰ মতামত প্ৰকাশ পোৱাটোৱে হৈছে আটাইতকৈ গুৰুত্বপূৰ্ণ কথা কাৰণ নিৰ্বাচন আয়োগে সকলোকে আহ্বান কৰিছে যে আপোনালোকে আহক আৰু আপোনালোকৰ যিটো ভোটাধিকাৰ সেই ভোটাধিকাৰ সাব্যস্ত কৰক আৰু সৰ্ববৃহৎ গণতান্ত্ৰিক প্ৰক্ৰিয়াৰ অংশীদাৰ হওক কাৰণ আপোনাৰ চৰকাৰ নিৰ্বাচনৰ চাবিকাঠি আপোনাৰ হাততেই আছে এইটো মাইথান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে strong মানে might and steel correct